ৰাঘৱ কোনোবাই চাই নাচায় তেওঁলোকৰ নিজৰ কথা, কিন্তু মই ৰাঘৱ নাচাওঁ। কি অসমীয়া চিনেমা বুলি ক'লে অকল ৰাঘৱহে নেকি? বিজেপি নেতা যতীন বৰাই বনোৱা ৰাঘৱখনে অসমীয়া চিনেমা নেকি? আপোনালোকে চিনেমাটো লবি মানে মানুহ চাই মানে কব এইটো, মানুহ চাই সেইটো কব, হয়নে? নেচাওঁ আমি অসমীয়া চিনেমা আপোনাৰ এই ৰাঘৱখন। ৰাঘৱ কোনোবাই চাই নাচায় তেওঁলোকৰ নিজৰ কথা, কিন্তু মই ৰাঘৱ নাচাওঁ। আৰু বহুত মানুহে আজি বহুত ইউটিউবাৰে হওক বা বহুত বিভিন্ন বিশিষ্ট ব্যক্তি কিছুমান আছেতো, তেওঁলোকে পুৰা আহ্বান জনাই আছে যে অসমীয়া চিনেমা উদ্ধাৰ কৰিব লাগে, অসমীয়া চিনেমা চাব লাগে। কি অসমীয়া চিনেমা বুলি ক'লে অকল ৰাঘৱহে নেকি? বিজেপি নেতা যতীন বৰাই বনোৱা ৰাঘৱখনে অসমীয়া চিনেমা নেকি? যেতিয়া বোম্বাৰাই যেতিয়া আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আপোনাৰ প্ৰশংসা উঠাবলৈ সক্ষম হৈছিলে, এৱাৰ্ড পাইছিলে, যেতিয়া ৰীমা দাসৰ বহু চিনেমাই যে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰশংসা উঠাবলৈ সক্ষম হৈছিলে, এতিয়া ৰজত কমল বঁটা আপোনাৰ বোম্বাৰাইতে পাইছে, বহু জনপ্ৰিয় চিনেমা বিশ্বজিৎ বৰাই বনাইছে, নুৰুল চুলতানে বেলকনি ভগৱান বনাইছে, আৰু আজি বহু আজি ৰবি শৰ্মাই বনাইছে, আজি বহুবিলাক চিনেমা বনোৱাৰ পিছত সেই চিনেমাবিলাক ক্ষেত্ৰত আপোনালোক কি কৈ আছিলে? কোনোবাই কৈছিলে যে অসমীয়া চিনেমা উদ্ধাৰ কৰিব লাগে, আহক অ বিজেপি নেতা যতীন বৰাই বহুত পইচা আপোনালোকক দি দিছে, সেইকাৰণে একদম মা ৰাতি দিন পগলা হৈ গৈছে যে আপুনি ৰাঘৱ চাব লাগে, ৰাঘৱ চাব লাগে। হয়, আমি চিনেমা উদ্যোগটো আমি উত্তৰণৰ আশা কৰোঁ আৰু চিনেমা উদ্যোগৰ কাৰণে আমি কাম কৰিছো আৰু কৰি যাম। আৰু আমি অকল এজন বিজেপি নেতাৰ এখন চিনেমাৰে এটা চিনেমা ইণ্ডাষ্ট্ৰীটো উদ্ধাৰ কৰিব নোৱাৰে। উদ্ধাৰ কৰিবলৈ হ'লে প্ৰত্যেকখন চিনেমাক আমি সমমৰ্যাদাৰে আমি হেৰি কৰিব লাগিব। আৰু আপোনাৰ বহু কমাৰ্চিয়েল চিনেমা, আপোনাৰ ৰক্তবীজ চিনেমাখন, আপোনাৰ বিশ্বজিৎ বৰাই যিখন ৰক্তবীজ বহুত কমাৰ্চিয়েল বাহিৰৰ ধুনীয়া হেৰিয়াত বনাইছিলে, সেই চিনেমাখন আপোনালোকে আহ্বান জনাইছিলে নাই জনোৱা? আপোনালোকে চিনেমাটো লবি মানে মানুহ চাই মানে কব এইটো, মানুহ চাই সেইটো কব, হয়নে? নেচাওঁ আমি অসমীয়া চিনেমা আপোনাৰ এই ৰাঘৱখন, কিয় চাম? আৰু যতীন বৰাক আপোনাৰ এটা কথা শুনক, আপুনি তেওঁ বহুত কথা কৈ আছে যে মই বিজেপিলৈ আহিলো কাৰণে মানুহে বেয়া পায় নেকি, বা বিজেপিলৈ আহিলে মানুহে গালি পায় নেকি, তেনেকুৱা ধৰণৰ কিছুমান কথা কৈ আছে। আমি কৈছো শুনক, আচলতে বিশ্বাস যিটো ঘাতক, আগতে তেওঁ বিজেপিত আছিলে, আগতেও আছিলে, হা আগতে তেওঁ কংগ্ৰেছত আছিলে, কংগ্ৰেছৰ আপোনাৰ সকলোৱে জানে প্ৰফুল্ল মহন্ত একজন এজিপিত আছিলে, কিন্তু কোনোবাই কিবা তেওঁ কৈছিলে নেকি? নাই কোৱা নহয়। এতিয়া কিয় কৈছে? আঠটা পাঁচটাকে লৰাৰ আপোনাৰ তেজে ৰাঙলি হৈ গ'ল গুৱাহাটী, তাৰপিছতো কি লৰা ধেমালি? হা কা আন্দোলনখন তেওঁলোক কি কৰা নাছিলে নহয়, কা আন্দোলন প্ৰথম পৰ্যায়ত আমি কৰি আছিলো। আমি আজি গাঁৱৰ পৰা আৰম্ভ কৰি গুৱাহাটীৰ পৰা আৰম্ভ কৰি দিল্লীলৈকে আমি সংগ্ৰাম কৰি আছিলো। আমি আজি আমি সোতৰটা সংগঠন একগোট হৈছো বা বিভিন্ন ধৰণৰ সংগঠনে কৰি আছে, কিন্তু ৰাইজে শেহতীয়াকে ৰাইজে স্বতঃস্ফূৰ্তভাৱে গুৱাহাটী ৰাজপথত ওলাই আহিলে, ছাত্ৰ সমাজে আন্দোলনটো ছাত্ৰ সমাজ ওলাই আহিলে, কোনো ধৰণৰ সংগঠনৰ বেনাৰ নহয়, স্বতঃস্ফূৰ্তভাৱে গুৱাহাটী ৰাজপথলৈ শিল্পী সাহিত্যিকৰ পৰা আৰম্ভ কৰি সকলো ওলাই আহিলেগে। শেষত সামাজিক মাধ্যমৰ জৰিয়তে বিভিন্ন ব্যক্তিয়ে কলে, কাইলে আমি সবেই কলে, কোনো দল মিলি নহয়, সকলোৱে কলে যে আমি লতাশিল পথাৰত কাইলে গোট খাওঁ। সেই লতাশিল খেলপথাৰত প্ৰথম আমি দলটো আমি প্ৰথমে লতাশিলৰ গেটখনেদি প্ৰথম সোমাই যোৱা দলটো আমিয়ে আছিলো। প্ৰথম আপোনাৰ ছাত্ৰ সমাজৰ এটা পুলিচৰ বাধা নেওচি এটা গ্ৰুপ আপোনাৰ দীঘলী পুখুৰী পাৰৰ পৰা আহিছিলে, আৰু আমি আজি দুজন সংবাদকৰ্মী দুজন আছিলে, আজি সন্ধিগুৰি কলেজৰ দুজনীমান ছোৱালী আছিলে, আমি প্ৰথম আজি আমি লতাশিলত সোমাইছিলো। তাৰপিছত অলপ পিছতে আপোনাৰ ধৰি লওক ছাত্ৰ সন্ধ্যাৰ দলটো আহি মাইকৰ ছেট ছেট ফিটিং কৰিলে, ফিটিং কৰি দিলে, তাৰপিছত অলপ পিছত শুনিলো আমি প্ৰথম বছৰত গৈ আমি গামোচা সকলোৱে নিজৰ নিজৰ গামোচা হেৰি কৰি আমি সেই শ্ব' কৰি পেলাই আমি গামোচাৰ জৰিয়তে আমি কাৰ বিৰোধিতা কৰিলো, গামোচাত লিখি লিখি আমি কাৰ বিৰোধিতা কৰিছিলো, কোনো দল সংগঠন নাছিলে। তাৰপিছতে কোনোবাই কলে যতীন আপোনাৰ জুবিন গাৰ্গ আহিব, কোনোবাই কলে যতীন বৰা আহিব, তাৰপিছত ছাত্ৰ সন্থা মানুহখিনি আহিলে, আহি পেলাই তাতে একদম মাইকৰ ছেট ছেট দি এটা ঘোষণা এটা আনুষ্ঠানিকতা এটা দি দিলে। অলপ পিছত যতীন বৰা আহিলে, আপোনাৰ জুবিন গাৰ্গ আহিলে এটা দল লৈ, তাৰপিছতে আপোনাৰ কোনোবাই কলে যতীন বৰা আহি আছে, যতীন বৰা আহি পেলাই ফিল্ডত কৰিলে কা আমি নামানো, আমি ৰাইজৰ লগত আছো, এনেকুৱা ধৰণৰ মন্তব্য কৰিলে। তাৰ ফলত আন্দোলনটো মানুহ তেওঁলোকে যে চৰকাৰী এজেণ্ট হিচাপে যে আজি যতীন বৰাহঁত যে আহিছিলে এই কথাটো আমি যিখিনি কা আন্তৰিকতাৰে কা আন্দোলন কৰিছে আমি বুজি পোৱা নাছিলো, কিন্তু তেখেতসকলে চৰকাৰী এজেণ্ট হিচাপে তাত আহি আহ্বান জনোৱাৰ লগে লগে মানুহবিলাক আৰু উৎসাহিত হৈ পেলাই যুৱ ছাত্ৰ ছাত্ৰী সকলো ৰাজপথলৈ ওলাই আহিলে, আৰু এটা সময়ত আৰু তেখেতসকলৰ আমি পাঁচটাকে ল'ৰাক আমি আমি হেৰুৱাবলগীয়া হ'ল। সেই সময়ত তেওঁ কি কৈ আছিলে? তাৰপিছত পিছদিনাখনে গৈ গ'লে মই আবেগত বোলে আপুনি আবেগে কৈছো, আৰু তেওঁক আমি পাহৰিব পাৰিম, অইনে পাহৰিব পাৰিব আমি, কিন্তু আজি কিছুমানে বৰ একদম উফাই ডাং মাৰি মাৰি একদম ইউটিউবাৰ কিছুমানে তেওঁক আহ্বান জনাইছে, কিন্তু আমি পাহৰিব নোৱাৰো, কাৰণ আমি আন্দোলন কৰিছিলো। তেওঁলোকে আহি জেং কৰি পেলাই গোটেই আন্দোলনটো বৰপাত দি দিলে, তেওঁলোকে জেং কৰি পেলাই আহি পেলাই আমাৰ আজি আমাৰ পাঁচটাকে ল'ৰা আমি হেৰুৱাবলগীয়া হ'ল। হা আৰু যতীন বৰাই আজি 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 যিমান টকা পইচা যিমান আজি চৰকাৰে গোটেই ব্যৱস্থাটো লাগি পৰিছে একদম যতীন বৰাক উদ্ধাৰ কৰিবলৈ,
তেনেকে যদি আজি রবি শর্মা সিনেমাখন উদ্ধার করলেন ছমাস ধরে সেই সিনেমায় চলি থাকলেন, তেনেকে যদি বিশ্বজিৎ বৰা বা অন্যান্য ডাইরেক্টর বিলাক সিনেমাত বা অন্যান্য এক্টর বিলাক সিনেমাত সরকারে গুরুত্ব দিলেন বা বহুত হেৰি হলেন, আজি সরকার আজি গোটে স্কুল কলেজ গোটে শৈক্ষিক পরিবেশ বিনষ্ট করে আজি যতীন বৰাই যে সিনেমার যে টেন্ট আনিব বিচাৰিছে, আজি সব ভ্রাম্যমানটো যতীন বৰাতে ধ্বংস দিলে, যিদিনাখন যতীন বৰা ভ্রাম্যমান থিয়েটার আশীর্বাদ থিয়েটার যোগদান করেছে তারপর ভ্রাম্যমান বরবাদ হয়ে গেল। আগতে আমি ভ্রাম্যমান থিয়েটার চাই আসিল, কম খরচতে আমি চাব পাৰো, ভাল ভাল এক্টর ভাল ভাল নাটক চাইছিল, যিদিনাখন যতীন বৰা ভ্রাম্যমান আহিলে সেইদিনাখনি আপনার ভ্রাম্যমান থিয়েটার একদম শেষ হয়ে গেল। আজি আকৌ সিনেমাত যতীন বৰাই যে টেন্ট আনিব বিচাৰিছে স্কুল কলেজত চিঞৰ বাখৰ কৰি ৰাস্তা পদূলিয়ে তেনেকে আকৌ এই অসমীয়া এই চিনেমা উদ্যোগটো তেওঁ এটা ধ্বংসৰ এটা হেৰিহে কৰিছে। আৰু আমি এটা কথা আমি আজি আজি জুবিন গাৰ্গও আবার হয় জুবিন গাৰ্গও আমি চিনেমা চাম, আজি অন্য সকলোৱে চিনেমা পাম, কিন্তু আমাৰ জাতিটোক বিশ্বাসঘাতকতা জাতিটোক আবেগক লগত খেলা কৰা যতীন বৰা চিনেমা আমি নেচাওঁ, আৰু ভৱিষ্যতে তেওঁ যিমানেই চিনেমা বনায় এখনো চিনেমা আমি নেচাওঁ। আৰু তাত আৰু কিছুমান যিসকলে আজি আজি যতীন বৰাই কোনোবা এদিন স্কুলৰ ছাত্ৰ ছাত্ৰীৰ সমস্যাৰ কথা কৈ পাইছেনে, আজি যে স্কুল কলেজত তেওঁ চিনেমা বেপাৰটোৰ কাৰণে বেপাৰটোত লছ হৈ যাব বুলি বেপাৰৰ কাৰণে স্কুলে স্কুলে যে গৈছে সেই ছাত্ৰ ছাত্ৰীসকলৰ কথা কব কোনোবা এদিন তেখেতৰ কথা কৈছেনে, সাধাৰণ জনতাৰ কথা কোনোবা এদিন কৈছেনে, এইবিলাক আচলতে বেপাৰৰ যিটো যিসকল শিল্পী বা যিসকল অভিনেতাৰ মানে হৃদয়ত জনতাৰ বাবে টান নাথাকিব, সাধাৰণ মানুহৰ কাৰণে টান নাথাকিব, অকল বেপাৰ বেপাৰ করা ধান্দাত ধান্দাতে জাতিটোক বিশ্বাসঘাতকতা কৰি যাব তেনেকুৱা ধৰণৰ মানুহৰ আমি চিনেমা নেচাওঁ নেচাওঁ নেচাওঁ। We'll be right back.